आसामीस एडुकेशन यूट्यूब चैनल आप लोग सकुके स्वागत जाना आज आसलते यू भर आलोचना करम आसाम इम्पर्टेन्ट जिके कटान आलोचना करम और ये कह थो विचारिया 22,000 पोस्टर कारण खूब इम्पर्टेन्ट है यहाँ क्वेश्चन अपना जो आसामीस एडुकेशन यूट्यूब चैनल चाय भल पाए चैनल सबसक्राइब कर नपहर और भिडिओ लाइक कर और बंधुस्त शेयर कर वन लाइनर क्वेश्चन है और अपने जो पी डी एफ लगे तैयार टेलीग्राम ग्रुपत जॉइन हम डिस्क्रिप्शन लिंक दी थोड़ा व्हाट्सएप ग्रुपर लिंक दी थी आप गई जॉइन हम पड़े और मैं तक पी डी एफ खी शेयर कर दूम प्रथम क्वेश्चन तो आज काजिरंगा राष्ट्रीय उद्यान माटिकाली कि काजिरंगा राष्ट्रीय उद्यान माटिकाली है 430 वर्ग किलोमीटर 430 स्क्वायर किलोमीटर অসমৰ কোনখন জিলাক আটাইতকৈ বেছি বনাঞ্চলে আগুৰি আছে উত্তৰটো হৈছে কাৰ্বি আংলং জিলা পানীদিহিং অভয়াৰণ্য অসমৰ কোনখন জিলাত অৱস্থিত পানীদিহিং অভয়াৰণ্য আছে অসমৰ শিৱসাগৰ জিলাত অৱস্থিত ডক্টৰ ভূপেন হাজৰিকাই কিমান চনত দাদাসাহেব ফাল্কে বঁটা লাভ কৰিছিলে ডক্টৰ ভূপেন হাজৰিকাই দাদাসাহেব ফাল্কে বঁটা পাইছিলে 1992 চনত 1992 मेडम मेफी केतिया पालन करा होय मेडम मेफी पालन करा होय 31 जानुवारी तारिखे मेडम मेफी पालन करा होय डेट तो आहे केतिया आपनके मेडम मेफी केतिया पालन करा होय 31 जानुवारी पालन करा होय अखम पुलिस दिवस केतिया पालन करा होय अखम पुलिस दिवस पालन करा होय 1 अक्टोबर तारिखे पालन करा होय एतु क्वेश्चन रिपीट होय थाके आसाम पुलिसर एग्जामत होक आ बेलेखिनि एग्जामतो आहे बड़ो साहित्य सभा केतिया गठन होइसिले बड़ो साहित्य सभा गठन होइसिले 1952 सन 1952 बड़ो साहित्य सभा गठन होलछवि शकुंतला कोने परचालना करलछवि शकुंतला परचालना कर डॉक्टर भूपेन हजरीका ज्योतिप्रसाद अगरवाल परचालना करखेर द्वित बोलछविखर नाम कि द्वित बोलछविखर नाम से इंद्रमालती सब मन रख इंद्रमालती कि सन मुक्ति लाभ कर इंद्रमालती मुक्ति लाभ करें 1939 सन 1939 लाचित दिवस के पालन कर लाचित दिवस पालन कर 24 नवेम्बर पालन कर 24 नवेम्बर अखम दिवस के पालन कर दिवस पालन कर 2 डिसेम्बर तारिखे पालन कर 2 डिसेम्बर पालन कर दिवस बक्सा जिला कौनकन जिलार अंश गठन कर অসমৰ বাক্সা জিলাখন বৰপেটা নলবাৰী আৰু কামৰূপ জিলা অংশলৈ গঠন কৰা হৈছিল পোনপ্ৰথমে কোনে ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিল পোনপ্ৰথমে ৰামায়ণ অসমীয়ালৈ অনুবাদ কৰিছিলে মাধৱ কন্দলী পোনপ্ৰথমে কোনে মহাভাৰত অসমীয়ালৈ অনুবাদ কৰিছিল ৰাম হৰসতিয়ে পোনপ্ৰথমে মহাভাৰত অসমীয়ালৈ অনুবাদ কৰিছিল ৰজনীকান্ত বৰদলৈৰ প্ৰথম উপন্যাসখনৰ নাম কি रजनीकान्त बरदलैर प्रथम उपन्यासखनर नाम हैछे मिरी जियरी एतु क्वेश्चनो रिपीट होय थाके भक्ति रत्नावली कोने रचना करिसिल भक्ति रत्नावली रचना करिसिले श्री श्री माधवदेवे रचना करिसिले श्रीमन्त शंकरदेवर साहित्य जीवनर कीर्तिस्तम्भ कि उत्तरटो हैछे कीर्तन घोषा माधवदेवर साहित्य साहित्यिक जीवनर कीर्तिस्तम्भ कि মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ হৈছে নামঘোষা অসমৰ সৈনিক স্কুল কোন ঠাইত অৱস্থিত গোৱালপাৰা জিলাৰ মৰণৈত অৱস্থিত সৈনিক স্কুল অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় ক'ত স্থাপন কৰা হৈছিলে অসমৰ প্ৰথম মহিলা বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিলে যোৰহাটত অসমীয়া মহিলাই কাপোৰত সপোন ৰছে বুলি কোনে কৈছিলে মহাত্মা গান্ধীয়ে কৈছিলে অসমীয়া মহিলাই কাপোৰত সপোন ৰছে বুলি কৈছিলে মহাত্মা গান্ধীয়ে অসমৰ ক'ত আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ আছে অসমৰ দেৰগাঁওত আছে আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ দেৰগাঁওত অৱস্থিত কোনটো জনগোষ্ঠীয়ে অসমত প্ৰথম ধানৰ খেতি কৰিছিলে অসমত প্ৰথম ধানৰ খেতি কৰিছিলে বড়োসকলে ধানৰ খেতি কৰিছিলে অসমৰ ক'ত দিয়াচলাৰ কাৰখানা আছে দিয়াচলাৰ কাৰখানা আছে ধুবুৰীত আছে কটন কলেজ কিমান চনত স্থাপন কৰা হৈছিলে কটন কলেজ স্থাপন কৰা হৈছিলে 1901 চনত 1901ত কটন কলেজ স্থাপন কৰা হৈছিলে অসমৰ কোন ঠাইত হাৰ কাৰখানা আছে অসমৰ নামৰূপত হাৰ কাৰখানা আছে
অসমৰ একমাত্র মানসিক চিকিৎসালয়খন ক'ত আছে বা ক'ত অৱস্থিত? তেজপুৰত অৱস্থিত অসমৰ একমাত্র মানসিক চিকিৎসালয় মেণ্টেল হস্পিটেলখন অৱস্থিত। অসমৰ কোনখন ঠাইত মৰাপাটৰ কাৰখানা আছে? শিলঘাটত মৰাপাটৰ কাৰখানা আছে। নটসূৰ্য বুলি কাক জনা যায়? নটসূৰ্য বুলি ফণী শৰ্মাক জনা যায়। প্ৰথম অসমীয়া উপন্যাসখনৰ নাম কি? প্ৰথম অসমীয়া উপন্যাসখনৰ নাম হৈছে ভানুমতী। এইটো কুৱেশ্যনো ৰিপিট হৈ থাকে, চ' আপোনালোকে জনাটো খুবেই ইম্পৰ্টেণ্ট হয়। কাৰ ৰাজত্বকালত ৰংঘৰ নিৰ্মাণ কৰা হৈছিলে? ৰংঘৰ নিৰ্মাণ কৰা হৈছিলে প্ৰমত্ত সিংহৰ ৰাজত্বকালত ৰংঘৰ নিৰ্মাণ কৰা হৈছিলে। অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ লেখক কোন? অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ লেখক হৈছে দেৱেন্দ্ৰনাথ বেজবৰুৱা। কাৰ নেতৃত্বত অসমত প্ৰথম 1828 চনত ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ সংঘটিত হৈছিলে? গোমধৰ কোঁৱৰৰ দিনত 1828 চনত 1828 ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ সংঘটিত হৈছিলে। ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ গ্ৰন্থখনৰ লেখক কোন? ডক্টৰ সঞ্জীৱ বৰুৱা। ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ গ্ৰন্থখনৰ নাম হৈছে ডক্টৰ সঞ্জীৱ বৰুৱা। কোনখন জিলাক অসমৰ পৰা পৃথক কৰি 1947 চনত পূব পাকিস্তান বৰ্তমান বাংলাদেশৰ লগত চামিল কৰা হৈছিলে? চিলেট। চ' মনত ৰাখিব, এইটো কুৱেশ্যনো ৰিপিট হৈ থাকে, চিলেট। কনকলতা বৰুৱাই কোনটো স্বাধীনতা আন্দোলনত শ্বহীদ হৈছিলে? কনকলতা বৰুৱা শ্বহীদ হৈছিলে ভাৰত ত্যাগ আন্দোলনত শ্বহীদ হৈছিলে। পাটকাই পৰ্বতমালা কোন দুখন দেশৰ সীমান্তত অৱস্থিত? ভাৰত আৰু ম্যানমাৰ অৱস্থিত। অসমৰ কোনখন ঠাইক হিন্দু মুছলমান আৰু বৌদ্ধ ধৰ্মৰ মিলনভূমি বুলি কোৱা হয়? পঞ্চতীৰ্থ হাজোক কোৱা হয় অসমৰ হিন্দু মুছলমান আৰু বৌদ্ধ ধৰ্মৰ মিলনভূমি বুলি কোৱা হয়। আহোমসকলে প্ৰথমে ক'ত ৰাজধানী স্থাপন কৰিছিলে? প্ৰথমে ৰাজধানী স্থাপন কৰিছিলে চৰাইদেউত, আৰু লাষ্ট শেষৰ ৰাজধানী হৈছে যোৰহাটত। আহোমসকলৰ শেষ ৰাজধানী ক'ত অৱস্থিত? যোৰহাটত অৱস্থিত। প্ৰথম ৰাজধানী আছিলে চৰাইদেউত, তাৰপিছত আছিলে একেবাৰে শেষত লাষ্টত আছিলে, শেষ ৰাজধানী আছিলে যোৰহাটত। অসমৰ কোনখন জিলাত শ্ৰী সূৰ্য পাহাৰ অৱস্থিত? গোৱালপাৰা জিলাত অৱস্থিত। অসমৰ আটাইতকৈ ওখ পৰ্বতমালা কি? অসমৰ আটাইতকৈ ওখ পৰ্বতমালা হৈছে বৰাইল পৰ্বত। অসমত মুঠ কেইখন বিশ্ব ঐতিহ্য ক্ষেত্ৰ আছে? দুখন আছে। অসমীয়া সাহিত্যত কাক ভাঙনি কোঁৱৰ হিচাপে জনা যায়? আনন্দ চন্দ্ৰ বৰুৱাক ভাঙনি কোঁৱৰ হিচাপে জনা যায়। অসমীয়া সাহিত্যত কাক উপন্যাস সম্ৰাট বুলি জনা যায়? এইটো কুৱেশ্যনো ৰিপিট হৈ থাকে। অসমীয়া সাহিত্যত উপন্যাস সম্ৰাট বুলি জনা যায় ৰজনীকান্ত বৰদলৈক জনা যায়। অসমীয়া সাহিত্যত কাক বিহগী কবি বুলি জনা যায়? ৰঘুনাথ চৌধুৰীক বিহগী কবি বুলি জনা যায়। লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনীখনৰ নাম কি? মোৰ জীৱন সোঁৱৰণ হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীৱনী। লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম কি? একমাত্ৰ কবিতা পুথিখনৰ নাম হৈছে কদমকলি। লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ কবিতা পুথিখনৰ নাম হৈছে কদমকলি। লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ উপন্যাসখনৰ নাম কি? পদুম কুঁৱৰী হৈছে লক্ষ্মীনাথ বেজবৰুৱাৰ একমাত্ৰ উপন্যাস। অসম সাহিত্য সভাৰ প্ৰথম সম্পাদক কোন আছিল? শৰৎ চন্দ্ৰ গোস্বামী আছিলে অসম সাহিত্য সভাৰ প্ৰথম সম্পাদক। চাহৰ বৈজ্ঞানিক নাম কি? চাহৰ বৈজ্ঞানিক নাম হৈছে কেমেলিয়া চিনেচিছ। কেমেলিয়া চিনেচিছ হৈছে চাহৰ বৈজ্ঞানিক নাম। উত্তৰ পূব ভাৰতৰ আঞ্চলিক চাহ গৱেষণা কেন্দ্ৰটো অসমৰ কোনখন ঠাইত অৱস্থিত? যোৰহাট জিলাৰ টুকুলাইত অৱস্থিত। উত্তৰ পূব ভাৰতৰ আঞ্চলিক চাহ গৱেষণা কেন্দ্ৰটো অসমৰ যোৰহাট জিলাৰ টুকুলাইত অৱস্থিত। ভাৰত চৰকাৰে কিমান চনত বৰ্ণদ্বীপ অভয়াৰণ্যৰ স্বীকৃতি প্ৰদান কৰে? 1981 চনত 1981 ভাৰত চৰকাৰে বৰ্ণদ্বীপ অভয়াৰণ্যৰ স্বীকৃতি প্ৰদান কৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি কিমান? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিকালি হৈছে 430 বৰ্গ কিলোমিটাৰ। অসমৰ ৰাজ্যিক ফুল কি? অসমৰ ৰাজ্যিক ফুল হৈছে কপৌফুল। উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় আছে মালিগাঁৱত অৱস্থিত। উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ স্বৰূপ বুলি কোনখন চহৰক জনা যায়? উত্তৰ পূৰ্বাঞ্চলৰ দুৱাৰমুখ স্বৰূপ বুলি জনা যায় গুৱাহাটী চহৰক জনা যায়। অসমৰ প্ৰথম বিমানচালকজনৰ নাম কি? মহানন্দ দাস হৈছে অসমৰ প্ৰথম বিমানচালক। দিছপুৰৰ আগতে অসমৰ ৰাজধানী ক'ত আছিল? দিছপুৰৰ আগতে আছিলে শ্বিলঙত আছিলে।
পৃথিৱীৰ ক্ষুদ্ৰতম নদী দ্বীপটোৰ নাম কি? উমানন্দ। অৰ্জুন বঁটা লাভ কৰা প্ৰথম অসমীয়া কোন? ভোগেশ্বৰ বৰুৱা হৈছে অৰ্জুন বঁটা লাভ কৰা প্ৰথম অসমীয়া। ফখৰুদ্দিন আলী আহমেদ ভাৰতবৰ্ষৰ কিমানতম ৰাষ্ট্ৰপতি আছিল? তেওঁ 5 নম্বৰজন ৰাষ্ট্ৰপতি আছিল ভাৰতবৰ্ষৰ। কিমান চনত গোপীনাথ বৰদলৈক ভাৰতৰত্ন বঁটাৰে সন্মানিত কৰা হৈছিলে? 1999 চনত 1999ত গোপীনাথ বৰদলৈক ভাৰতৰত্ন বঁটাৰে সন্মানিত কৰা হৈছিলে। অসমৰ পৰা কোনে প্ৰথমে ভাৰতবৰ্ষৰ নিৰ্বাচনী আয়ুক্ত ৰূপে নিযুক্ত হৈছিলে? হৰিশংকৰ বৰ্ম। অসমৰ কাক লায়ন মেন অৱ আছাম বুলি জনা যায়? ৰাধা গোবিন্দ বৰুৱাক জনা যায়। সৰ্বানন্দ সোণোৱাল বৰ্তমান অসমৰ সৰ্বানন্দ সোণোৱাল আচলতে আগতে এইটো আগতে কোৱেশ্যন আছিলে কাৰণে বৰ্তমান বুলি দিয়া হৈছিলে। সৰ্বানন্দ সোণোৱাল অসমৰ কিমানতম মুখ্যমন্ত্ৰী? তেওঁ হৈছে 14 নম্বৰজন হৈছে মুখ্যমন্ত্ৰী। ছৈয়দ আব্দুল মালিকে 1972 চনত কোনখন উপন্যাসৰ বাবে সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে? অঘৰী আত্মাৰ কাহিনী উপন্যাসখনৰ বাবে তেওঁ সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে। আৰু চন্ত মনে ৰাখিব 1972 চনত 1972। অসমৰ কাক লুইত কোঁৱৰ বুলিও জনা যায়? ৰুদ্ৰ বৰুৱাক লুইত কোঁৱৰ বুলিও জনা যায়। 2017 চনত কোনে অসমীয়া ভাষাত সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে? জয়ন্ত মাধৱ বৰা। চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠা কোন? বীৰপাল। কিমান চনত আছাম এছ'চিয়েশ্যন গঠন হৈছিলে? 1903 চনত আছাম এছ'চিয়েশ্যন গঠন হৈছিলে। 1903 হৈছিলে আছাম এছ'চিয়েশ্যন গঠন। আছাম এছ'চিয়েশ্যনৰ প্ৰথম সভাপতি কোন আছিল? প্ৰথম সভাপতি আছিল ৰাজা প্ৰভাত চন্দ্ৰ বৰুৱা। এছিয়াৰ প্ৰথম তেল শোধনাগাৰটো কোনটো? ডিগবৈ। ডিগবৈ তেল শোধনাগাৰ কিমান চনত স্থাপন কৰা হৈছিলে? 1901 চনত স্থাপন কৰা হৈছিলে। ডিগবৈ তেল শোধনাগাৰটো অসমৰ কোনখন জিলাত অৱস্থিত? তিনিচুকীয়া জিলাত অৱস্থিত ডিগবৈ তেল শোধনাগাৰটো। অসমৰ কোনখন চহৰক তৈল নগৰী বুলি হিচাপে জনা যায়? ডিগবৈ চহৰক জনা যায়। অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল? আনোৱাৰা তাইমূৰ হৈছে অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী। অসমৰ জাতীয় পক্ষী কি? দেওহাঁহ। অসমীয়া গদ্য সাহিত্যৰ জনক কোন? ভট্টদেৱ। ভট্টদেৱৰ সম্পূৰ্ণ নামটো কি? ভট্টদেৱৰ সম্পূৰ্ণ নামটো হৈছে বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য। ধন্যবাদ, আজিৰ ভিডিঅ'ত এইকেইটাই আছিলে কুৱেশ্যন। আৰু আপোনালোকে যদি আছামিজ এডুকেশ্যন ইউটিউব চেনেলটো চাই ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু নেক্সট ভিডিঅ'ত মই আছাম পুলিচ SI আছাম পুলিচ এক্সামৰ বাকী কুৱেশ্যনবিলাক লৈ আহিম। আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ভিডিঅ'টো লাইক কৰিব। ধন্যবাদ।